So welcome to my channel Joy Technicals and News. আজি আপোনালোকক কৃষ্ণকান্ত সন্দিকৈ ষ্টেট ওপেন ইউনিভাৰ্চিটিত যিসকল ছাত্ৰ ছাত্ৰী অধ্যয়নৰত হৈ আছে বা যিসকল ছাত্ৰ ছাত্ৰীয়ে কৃষ্ণকান্ত সন্দিকৈ ষ্টেট ওপেন ইউনিভাৰ্চিটিত পঢ়িছিল সেই সকলৰ কাৰণে আজি মই এই ভিডিঅটো প্ৰস্তুত কৰিছো কাৰণ তেওঁলোকে আজি এই ভিডিঅটিৰ জৰিয়তে কিছু খুব গুৰুত্বপূৰ্ণ খবৰ তেওঁলোকে গম পাব যিহেতু তেওঁলোক সকলোৱে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ত যিসকল ছাত্ৰ ছাত্ৰীয়ে পঢ়িছে সেইসকলে যিসকলে ডিগ্ৰীবিলাক কমপ্লিট কৰিছে বা তেওঁলোকে মাষ্টাৰ্ছ কমপ্লিট কৰিছে এই ওপেন ইউনিভাৰ্চিটি মুক্ত বিশ্ববিদ্যালয়ত তেওঁলোকে সাধাৰণতে চাৰ্টিফিকেটখন তেওঁলোকৰ যিখন পাছ চাৰ্টিফিকেট আছে সেই পাছ চাৰ্টিফিকেটখন পাবলৈ হয়তো ইচ্ছুক আৰু তাৰ কাৰণে হয়তো বিভিন্ন ধৰণৰ পদ্ধতিও আছে কিন্তু কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় ইতিমধ্যে তেওঁলোকৰ অফিচিয়েল যি ৱেবছাইট আছে সেই ৱেবছাইটত কনভকেশ্যন 2021 অৰ্থাৎ তেওঁলোকৰ চাৰ্টিফিকেটবিলাকৰ কাৰণে চাৰ্টিফিকেটবিলাক বিতৰণ কৰিবৰ কাৰণে কনভকেশ্যন পতা হৈছে কনভকেশ্যন তেওঁলোকে পাতিব আৰু এই কনভকেশ্যনটো কেই তাৰিখে পাতিব আৰু কেনেকৈ আপোনালোকে এই কনভকেশ্যনটোত পাবৰ কাৰণে কনভকেশ্যনত যাবৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব এপ্লাই কৰাৰ কি ডেট আৰম্ভণি ডেট কেতিয়া আৰু শেষ ডেট কেতিয়া এই আটাইবিলাক কথা আপোনালোকক এই ভিডিঅ'টিৰ জৰিয়তে ক'ম আৰু কনভকেশ্যনো কি হেতু আপোনালোকে গম পাই যাব গতিকে আপোনালোকে যদিহে মোৰ চেনেলত নতুন তেনলে প্লিজ সাবস্ক্ৰাইব কৰিব চেনেলটো শেয়াৰ কৰিব ভিডিঅ'টো আৰু লাইক কৰিবলৈ নাপাহৰিব ভিডিঅ'টো যিমান পাৰে সিমান শেয়াৰ কৰি দিব যাতে এই কনভকেশ্যনৰ যিটো এপ্লাই ডেট পিছ হৈ না যায় আপোনালোকে পাহৰি না যায় তাৰ কাৰণে শেয়াৰ কৰি দিব সকলোৱে যাতে পায় ভিডিঅ'টো তাৰ কাৰণে শেয়াৰ কৰিব গতিকে আপোনালোকে যদিহে কনভকেশ্যন কি হয় হেতু নাজানে তেনলে আপোনালোকক জনাই থওঁ যে কনভকেশ্যন অৰ্থাৎ আপোনালোকক যিখন চাৰ্টিফিকেট দিব আপোনালোকৰ পাছ চাৰ্টিফিকেট সেই পাছ চাৰ্টিফিকেটখন অৰিজিনেল যিখন চাৰ্টিফিকেট আচলতে সেই চাৰ্টিফিকেটখন আপোনালোকক ৰাজ্যপালে প্ৰদান কৰে সো এনেকৈ আপোনালোকে যেতিয়া পাছ চাৰ্টিফিকেট আনিবলৈ যায় আপোনালোকক সেই চাৰ্টিফিকেটখন আপোনালোকে গৈ ইউনিভাৰ্চিটিৰ পৰা আনিবগে লাগে কিন্তু এই যিখন চাৰ্টিফিকেট সেইখন আপোনালোকৰ এটা ডাঙৰ মিটিঙৰ নিচিনা হ'ব আৰু তাত আপোনালোকক ৰাজ্যপালে প্ৰদান কৰে গতিকে ৰাজ্যপালে প্ৰদান কৰাৰ যি আচলতে সুবিধা সেই সুবিধাটোকে আচলতে কনভকেশ্যন বুলি কোৱা হয় সো এই কনভকেশ্যন কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ হ'ব আৰু ইয়াত এপ্লাই কৰিবৰ কাৰণে তেওঁলোকে নিজৰ অফিচিয়েল যি ৱেবছাইট তাত তেওঁলোকে গোটেই ডিটেইলছবিলাক দিছে কেনেকৈ আপোনালোকে এপ্লাই কৰিব আৰু ইয়াৰ ষ্টাৰ্টিং ডেট কেতিয়াৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু শেষ ডেট কেতিয়া গোটেইখিনি কথা আপোনালোকক ইয়াত মই কম আপোনালোকক দেখুৱাই দিম কনভকেশ্যনৰ গোটেই প্ৰচেছটো কি হেতু দেখুৱাই দিম যাতে আপোনালোকৰ সুবিধা হয় চাৰ্টিফিকেটখন গ্ৰহণ কৰিবৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে গতিকে আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিব আৰু আপোনালোকে সকলোতকৈ চাই থাকিলে আপোনালোকে গম পাব ষ্টাৰ্টিং ডেট আৰু এণ্ডিং ডেটো গম পাই যাব গতিকে ইয়াত আপোনালোকে যেতিয়া পেজটো খুলিব কৃষ্ণকান্ত সন্দিকৈ ষ্টেট ওপেন ইউনিভাৰ্চিটি বা KKHSOU যেতিয়া আপোনালোকে এইটো ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা পেজ আহি যাব মই যেটো পেজ আপোনালোকক দেখুৱাই আছো তেনেকুৱা এটা পেজ আপোনালোকে পাব আৰু সেই পেজটোত যদিহে আপোনালোকে স্ক্ৰল ডাউনো কৰে বা যদি স্ক্ৰল ডাউন নকৰি কিনে জাস্ট ওপৰটো যদি চাই তেতিয়াহ'লে আপোনালোকে প্ৰথম পাৰ্টটোত দেখিছে আপোনালোকে কমপ্লেইণ্ট হেণ্ডলিং সিস্টেম অনলাইন সাৰ্ভিসেছ এণ্ড পেমেন্ট আৰু 3 নম্বৰ যেটো আছে হেতু লিখা আছে কনভকেশ্যন 2021 এপ্লাই সো ইয়াত আপুনি যেতিয়া ক্লিক কৰিব কনভকেশ্যন 2021 এপ্লাই আপোনালোকৰ অৰিজিনেল চাৰ্টিফিকেটৰ কাৰণে ইয়াত দেখাইছে যে এই গোটেই যেটো পেজ only those candidate কোনবিলাক ছাত্ৰ ছাত্ৰী এপ্লাই কৰিব পাৰিব তাত কৈছে যে সেই সকল ছাত্ৰ ছাত্ৰী এপ্লাই কৰিব পাৰিব যিয়ে নেকি কি পাস কৰিছে যিয়ে পাস কৰিছে কিমান চনৰ পৰা কিমান চনলৈকে আপোনালোকক দেখুৱাব ইয়াত between December 2018 18 চনত যিসকলে পাস কৰিছে 18 চনৰ পৰা যিসকলে 2020 চনলৈকে যিসকলে আচলতে ডিগ্ৰী বা মাষ্টাৰ্ছ কমপ্লিট কৰিছে বা পাস কৰিছে তেওঁলোকেহে আচলতে ইয়াত এপ্লাই কৰিব পাৰিব সো ইয়াত কনভকেশ্যনৰ যি লিংক আছিল সেকেন্ড কনভকেশ্যন লিংক কনভকেশ্যন 2017 হেতু দিছে লাষ্ট ডেট অফ এপ্লিকেশ্যন আপোনালোকৰ এই কনভকেশ্যনৰ লাষ্ট ডেটটো কেতিয়া হেতু দিছে 5 ফেব্ৰুৱাৰীলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব এই চাৰ্টিফিকেটৰ কাৰণে আৰু কনভকেশ্যনৰ যি ডেট সেই ডেটটো হৈছে 21 মাৰ্চ 2021 অৰ্থাৎ আপোনালোকে 5 ফেব্ৰুৱাৰীলৈকে যিসকলে এপ্লাই কৰিব যিসকলে আচলতে ভাবিছে যে কনভকেশ্যনত তেওঁলোকে চাৰ্টিফিকেটখন লম বুলি যদি ভাবিছে
পাছ চাৰ্টিফিকেটখন তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু তাৰ কাৰণে লাষ্ট ডেট আপোনালোকৰ 5 ফেব্ৰুৱাৰী 2021 অনলাইন মেথড হয় কনভকেশ্যনৰ ডেটটো হৈছে 21 মাৰ্চ মানে এই যিখন মিটিং হ'ব যিখন আচলতে আপোনালোকৰ কনভকেশ্যন হ'ব সেই কনভকেশ্যনৰ যিটো ডেট 21 মাৰ্চত হ'ব আৰু সেইদিনাখনে আপোনালোকক চাৰ্টিফিকেটবিলাক প্ৰদান কৰিব সো ইয়াত কৰিবৰ কাৰণে এই বস্তুটো এপ্লাই কৰিবৰ কাৰণে কি বস্তু কাম কৰিব লাগিব আপোনালোকে ষ্টেপছ বিফৰ এপ্লিকেশ্যন কৰাৰ আগতে আপোনালোকে কি জানি ল'ব লাগে প্লিজ এনচিয়ৰ ডেট ইউ হেভ দ্য ফলোইং ডকুমেণ্টছ ৰেডি আপোনালোকে এইটো নিশ্চিত হ'ব যে তলৰ যিবিলাক কথা কোৱা হৈছে সেই ডকুমেণ্টছবিলাক আপোনালোকে ৰেডি কৰি ৰাখে প্ৰথমতে ক'লে স্কেন কপি অফ আপোনালোকে স্কেন কৰা এটা ইয়ৰ আছামিজ নেম অসমীয়া যিটো নাম আপোনালোকে স্কেন কৰি ল'ব স্কেনাৰ যোগেদি বা যিকোনো পদ্ধতিৰ যোগেদি ইট উইল ৰিফ্লেক্ট অন দ্য চাৰ্টিফিকেট টু বি প্ৰিণ্টেড আৰু যিখন চাৰ্টিফিকেট আপোনালোকৰ অৰিজিনেল চাৰ্টিফিকেট আহিব তাত আপোনালোকৰ সেই নামটো প্ৰিণ্টেড হৈ আহিব যেনেকৈ লিখিব তেনেকৈ আহিব ডিজেবিলিটি চাৰ্টিফিকেট এপ্লিকেবল যদিহে আপোনালোকে শাৰীৰিকভাৱে অক্ষম তেতিয়াহ'লে সেইটো যদি হয় শাৰীৰিকভাৱে অক্ষম যদি হয় তেতিয়াহ'লে আপোনালোকে সেইটোৰ কাৰণেও এটা চাৰ্টিফিকেট দিব লাগিব আৰু যদি নহয় তেতিয়াহ'লে নালাগে ইউ অলছ' নিড তাৰ পৰিৱৰ্তে আৰু কেইটামান বস্তু লাগিব এ ভেলিড মোবাইল নম্বৰ এটা মোবাইল নম্বৰ লাগিব আপোনালোকক এণ্ড ইমেইল আইডি আৰু মেইল আইডি লাগিব আপোনালোকে যদি ইমেইল আইডি ক্ৰিয়েট কৰাৰ কথাটো যদি নাজানে তেতিয়াহ'লে আপোনালোকক মই আই বাটনত দি দিম সেইটো আপোনালোকে চাই ল'ব আই বাটনত ক্লিক কৰি কিনে আপোনালোকে চাই ল'ব কেনেকৈ ইমেইল আইডি বনাব পাৰি গোটেইখিনি কথা মই আপোনালোকক কৈ থৈছোঁ মোৰ ভিডিঅ'ৰ যোগেদি গতিকে তাতো চাই ল'ব পাৰিব আৰু লগতে আপোনালোক কি লাগিব এটা মোবাইল নম্বৰ লাগিব যিটো নেকি ভ্যালিড হয় অৰ্থাৎ য'ত নেকি ইনকামিং কলৰ সুবিধা আছে ইনকামিং মেছেজৰ সুবিধা আছে তেনেকুৱা এটা মোবাইল নম্বৰ আৰু মেইল আইডি এটা লাগিব লগতে ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড বা নেট বেংকিং অনলাইন পে'মেণ্ট অফ কনভকেশ্যন ফিজ অফ ৰেষ্ট 1500 ডেবিট বা ক্ৰেডিট কাৰ্ড লাগিব নেট বেংকিং হ'লেও হ'ব য'ত নেকি আপোনালোকে 1500 টকা কনভকেশ্যন ফিজ দিব লাগিব অৰ্থাৎ চাৰ্টিফিকেটখনৰ লগতে আপোনালোক কনভকেশ্যন ফিজটো হৈছে 1500 টকা আপোনালোকে এইটো দিব লাগিব আৰু ইয়াৰ সকলোতকৈ প্ৰথমতে আপোনালোকে কৰিব লাগিব ইয়াত নিউ ইউজাৰ যিটো আছে তাত আপোনালোকে ক্লিক কৰিব আৰু ক্লিক কৰাৰ পিছত প্ৰথমতে নামটো দিব মোবাইল নম্বৰ টাইপ কৰিব মেইল আইডি দিব পাছৱৰ্ড এটা দিব কিবা এটা পাছৱৰ্ড আপোনালোকে যিটো ইচ্ছা কৰে তাক পাছৱৰ্ডটা ৰাখিব আকৌ সেই পাছৱৰ্ডটোকে কনফাৰ্ম কৰি মাৰি দিব আৰু তাৰপিছত ইয়াত যিটো দিয়া আছে তলত যিটো কেপচা বোলা বস্তু এটা দিয়া আছে T4E যিটো দিয়া আছে আপোনালোকৰো বেলেগ আহিব সেই বস্তুটো দি কিনে এণ্টাৰ এড কৰি দিব আৰু ৰেজিষ্টাৰ কৰি দিব ৰেজিষ্টাৰ কৰাৰ লগে লগে আপোনালোকৰ সেই পেজটো যিটো পেজত আপোনালোকে ৰেজিষ্টাৰ যেতিয়া হৈ যাব ৰেজিষ্টাৰ হোৱাৰ পিছত লগইন হৈ যাব ইয়াত মোবাইল নম্বৰ দি কিনে পাছৱৰ্ড দি কিনে এই বস্তুটো মাৰি কিনে আপোনালোকে লগইন কৰি দিব যেটো আপোনালোকে মোবাইল নম্বৰ দিছিলে আৰু যেটো পাছৱৰ্ড দিছিলে হেতু ইয়াত যেটো আপোনালোকে মোবাইল নম্বৰ দিছিলে আৰু যেটো পাছৱৰ্ড দিছিলে সেই পাছৱৰ্ডটো ইয়াত আপোনালোকে লগইন কৰিব পাৰিব আৰু লগইন কৰাৰ পিছত আপোনালোকৰ যিবিলাক প্ৰসেস আহিব আপোনালোকে তেনেকৈ এপ্লাই কৰি যাব সম্পূৰ্ণ যি কথা আপোনালোকক খুধিব যি কথা আপোনালোকক ভৰাব লাগে গোটেই ডিটেইলছ বিলাক আপোনালোকে ভৰাই যাব আৰু লগতে হেকৰ ষ্টেপটোত পেমেন্ট দিব লাগে আৰু পেমেন্টটো আপোনালোকে ডেবিট কাৰ্ডৰ পৰা বা ক্ৰেডিট কাৰ্ডৰ পৰা বা নেট বেংকিংৰ পৰা আপোনালোকে তাত পেমেন্টটো কৰি দিব আৰু কৰাৰ পিছত এপ্লাই যেতিয়া কৰি দিব আপোনালোকৰ সম্পূৰ্ণ হৈ যাব প্ৰসেসটো আৰু এই প্ৰসেসটো সম্পূৰ্ণ হোৱাৰ আপোনালোকৰ লাষ্ট ডেট এপ্লিকেশনটো আপোনালোকে খৰধৰ কৰক যিমান কালে পাৰে যেহেতু আপোনালোকৰ এই এপ্লিকেশন কৰাৰ হেক ডেটটো হৈছে 5 ফেব্ৰুৱাৰী আৰু কনভকেশ্যনৰ ডেট হৈছে 21 মাৰ্চ সো আপোনালোকে খৰধৰ কৰি আপোনালোকে এই কামবিলাক কৰি লওক যদি আপোনালোকক সাৰ্টিফিকেট লাগে যিসকলে 2018 পৰা 20 ৰ ভিতৰত আপোনালোকে ক্লিয়াৰ কৰিছে সেইসকলে কৰিব পাৰিব এটা এপ্লাই বাকিখিনিয়ে নোৱাৰিব কিন্তু 18 পৰা 20 লৈকেহে পাৰিব সো যিসকলে 18 পৰা 20 লৈকে পাছ কৰিছে সেইসকলে আপোনালোকে এপ্লাই কৰক আৰু আপোনালোকে সাৰ্টিফিকেটবিলাক কনভকেশ্যনত লওক সো আজিলৈ আপোনালোকক ইমানখিনিয়ে ক'লো আপোনালোকক আশা কৰিলো ভাল লাগিল ভিডিওটো আৰু যদি ভাল লাগিল তেনলে প্লিজ সাবস্ক্ৰাইব কৰিব চেনেলটো শেয়াৰ কৰিব ভিডিওটো আৰু লাইক কৰিবলৈ নাপাহৰিব শেয়াৰ কৰি দিব এটোৰ কাৰণে যাতে সকলোৱে ভিডিওটো পায় আৰু সকলোৱে গম পায় কনভকেশ্যনৰ ডেট কেতিয়া বা লাষ্ট ডেট কেতিয়া কেনেকৈ এপ্লাই কৰিব লাগে গোটেই কথাখিনি গম পায় তাৰ কাৰণে শেয়াৰ কৰি দিব আপোনালোকৰ লগৰবিলাকৰ লগত আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থব আপোনালোকৰ সুবিধাৰ্থে বিভিন্ন ধৰণৰ খবৰ আপোনালোকৰ কাৰণে লৈ অহাৰ কাৰণে আৰু আজিলৈ ইমানেই ধন্যবাদ